নমস্কাৰ B.Ed Entrance Previous Year Question Paper Series আজি হৈছে আমাৰ পাৰ্ট 5 2024 পেপাৰখন আমি আলোচনা কৰিম আমি ইয়াতে সকলোবিলাক ইউনিভাৰ্সিটি ষ্টুডেণ্টে এইটো ভিডিঅ'ৰ পৰা উপকৃত হ'ব লাষ্টলৈকে চাব ইম্পৰ্টেন্ট আছে আৰু ইয়াতে আমি আজি ইনক্লুড কৰিছো জেনাৰেল নলেজ জেনাৰেল ইংলিছ টিচিং এপ্টিটিউড আৰু কাৰেন্ট এফেয়াৰ্স শেষলৈকে চাব টিচিং এপ্টিটিউডৰ বহুখিনি ইম্পৰ্টেন্ট কোৱেশ্চন আছে আৰু ইয়াতে যদি আমি আজি এক্সপ্লেইন নকৰো কিয়নো আমাৰ সময় বেছি নাই পৰীক্ষা পাইছেই 2024 এখন পেপাৰ হয় অলৰেডি আমি বাকিবিলাক ডিসকাস কৰিছো আজি জাস্ট আপোনালোকৰ ৰিভিজনৰ কাৰণে আপোনালোকে ভিডিঅটো চাব ইন এন ইফেক্টিভ ক্লাছৰুম এটা ইফেক্টিভ ক্লাছৰুমত কি হ'ব সুধিছে ইয়াৰ অপচনবিলাকৰ ভিতৰত অপচন নম্বৰ সি হ'ব দ্য টিচাৰ এনকাৰেজেছ ডিসকাশন টিচাৰজনে ডিসকাশন এনকাৰেজ কৰিব উৎসাহ জনাব আৰু লগতে মিক্স কানেকশ্যন উইথ দ্য ষ্টুডেণ্টছ প্ৰিভিয়াছ নলেজ আমাৰ ষ্টুডেণ্টৰ যিবিলাক প্ৰিভিয়াছ নলেজ আছিল আৰু প্ৰেজেণ্ট নলেজৰ লগত প্ৰিভিয়াছ নলেজৰ যিবিলাক কানেকশ্যন সেইটো কৰিব তাকে আমি কি বুলি কওঁ ইফেক্টিভ ক্লাছৰুম বুলি ক'ম নেক্সটটো কৈছে ৰাধা টোল্ড প্ৰীতি ডেট সি হেড ফিনিছড হাৰ ৱৰ্ক সিলেক্ট দ্য কাৰেক্ট ফৰ্ম অফ স্পীচ ফ্ৰম দ্য ফলোইং অপশনস ইয়াতে আমাৰ স্পীচৰ এটা কোৱেশ্চন দিছে আমি অলৰেডি ডিসকাস কৰিছিল লাষ্টৰ টাইমত কিবা এটা ভুল হৈ গৈছিল এটো কওঁতে যিজনে মোক আঙুলিয়ে দেখাইছে ভুলটো তেওঁক ধন্যবাদ জনাইছো ইয়াৰে হ'ব আমাৰ অপচন নম্বৰ 3 হ'ব ৰাধা said to প্ৰীতি I have finished my work এটো হৈছে আমাৰ অপচন নম্বৰ 3 Question number 24 rainfall is more abundant in the summer season than the winter season ইয়াতে কৈছে কারেক্ট এন্টোনিম টু লিয়াব লাগে বিপৰীত শব্দটো লিয়াব লাগে abundant মানে হৈছে যে ভৰপুৰ প্ৰাচুৰ্য এটা ভৰপুৰ য'ত হৈছে তাৰ অপোজিটটো তাত নথকা বুজাব লাগে bountiful মানে বহুত থকা abandonৰ যেটো আমাৰ জেনন ফৰ্ম হয় আমাৰ পাষ্ট প্ৰেজেন্ট কন্টিনিউয়াস ফৰ্ম হেতু abandoning হয় হেতু নহয় এটো একেটাই বুজাইছে প্ৰাচুৰ্যৰে বুজাইছে plenty মানে হে একেই হয় insufficient মানে কমি এটো যদি বেছি হৈছে এটো কমি হৈছে তেতিয়াহলে আমাৰ কি হ'ব insufficient is the right one scarcity থাকিব পাৰে কেতিয়াবা abundanceৰ ঠাইত আমাৰ যেটো আমাৰ আছে insufficient তাৰ ঠাইত scarcityও থাকিব পাৰে নেক্সট টু কৈছে name the figure of speech in the sentence loneliness is young ambitions leader ইয়াতে আমাৰ কোনটো figure of speech সুধিছে metaphor হয় ইয়াৰে অপচন বিলাক অলৰেডি মই এটা ভিডিও বনাই ৰাখিছো figurative speechৰ ওপৰত চাবগৈ কোনবিলাক metaphor কোনবিলাক simile oxymoron এইবিলাক সকলোবিলাক আছে আৰু যেতিয়া আমাৰ কি হয় ডাইৰেক্ট কম্পাৰিজন কৰা হয় তেতিয়া তাক কোৱা হয় metaphor বুলি এটো হৈছে অপচন নম্বৰ D is the right one Question number 27 identify the misspelled word among the following misspelled কোনটো ভুলকে আছে দিছে ইয়াৰে ভুলকে যদি চাও আমাৰ যেটো আমাৰ স্পেলিং ভুল হয় এটো হৈছে অপচন নম্বৰ A strict A S T E R I S K হ'ব দিছে T E টো যেটো থাকি গৈছে এখানে আমাৰ 27 ৰ এটো আমাৰ wrong answer হয় Next কৈছে কি select the sentence with the correct use of comparative form আমাৰ এখিনি ডিগ্ৰী খিনি চাব ভালকে আপোনালোকে পজিটিভ ডিগ্ৰী কম্পাৰেটিভ ডিগ্ৰী সুপাৰলেটিভ ডিগ্ৰী ইয়াতে আমাৰ কাৰেক্ট ইউজ টো দিছে কতে হ'ব কোনটো হ'ব আমাৰ অপচন বিলাকৰ ভিতৰত হ'ব অপচন নম্বৰ C she sings better than anyone I know সে আমাৰ বেটাৰ গুডৰ অপোজিট কি হয় যে অপোজিট হৈছে সৰি গুডৰ আমাৰ কম্পাৰেটিভ ডিগ্ৰী হৈছে গুড বেটাৰ Next to is our 29 what is the adjective form of word laugh adjective form বুদিছে আমাৰ যিবিলাক word কি কৰিব noun টো modify কৰিব হেবিলাক হৈছে adjective describe কৰিব তাৰ বিষয় তো ইয়াৰে অপচন বিলাকৰ ভিতৰত laugh or adjective হৈছে আমাৰ কি laughable option number B next to হৈছে 30 the synonyms of the word tenacious এটো আমাৰ Tenacious solution very fast যোৰহাটৰ বিলাকে সাগে গমি পাইছে tenacious মানে কি এখন ৰেষ্টুৰেন্ট আছে মনত ৰাখি ল'ব তেনেকে তা tenacious মানে হৈছে very fast বা fast running option number C is the right one Question number 31 the antonym of the word ever মানে হৈছে লাইক কৰা বা ভাল পোৱা এনেকুৱা বুজায় ever মানে ৰেসপেক্ট কৰা লাইক কৰা ভাল পোৱা এনেকুৱা ইয়াৰে যেটো antonym সুধিছে antonym হ'ব কি ভাল পোৱালে আমি ঘৃণা কৰা হ'ব তো অপচন নম্বৰ A is the right one hate ever মানে ভাল পোৱা তাৰ অপোজিটত hate হ'ব Next to কৈছে we are late the film by the time we get to the cinema hall ইয়াতে হ'ব আমাৰ অপচন নম্বৰ C the we are late will already have started হ'ব অপচন নম্বৰ C হ'ব ইয়াতে future perfect tense will ৰ লগত কি will have plus আমাৰ past participle লাগিছে আমাৰ started হৈছে তো অপচন নম্বৰ C is the right one next to হৈছে the boy laughed at the baker select the correct option of the passive form of the sentence ইয়াৰে হ'ব অপচন নম্বৰ D the baker was laughed at by the boy এটো আপোনালোকে ভালদৰে চাব একে ধৰণৰ লাগিছে ওপৰটো লগত অকন মিল আছে নেক্সট টু কৈছে what is antonym of the word repudiate repudiateৰ antonym হৈছে repudiate মানে হৈছে ৰিজেক্ট কৰা তো ৰিজেক্ট যদি কৰিছে তেতিয়াহলে আমাৰ কি কৰিব তাক একচেপ্ট কৰিব তো অপচন নম্বৰ C is the right one antonym বুজিছে বিপৰীত শব্দ উঠিছে নেক্সট টু হৈছে আমাৰ কোৱেশ্চন নম্বৰ 35 the company announced that product
and dash expected to be hit এটা কিছু কোম্পানীয়ে তেওঁলোকৰ প্ৰডাক্টটো লঞ্চ কৰিছে এনেকুৱা আগতে ইটছ প্ৰডাক্ট হ'ব ইটছ ITS হ'ব তো ইটছ প্ৰডাক্ট মানে হৈছে আমাৰ ক'ত আছে ITS আছে ডিটোত আছে তাৰপিছত কৈছে এণ্ড ইট ইজ এক্সপেক্টেড তো ইট ইজৰ আমাৰ কন্ট্ৰেকশ্যন ফৰ্ম হ'ব IT এপ'ষ্ট্ৰফি S হয় নে নহয় তো সেইকাৰণে আমাৰ হ'ব অপশ্যন নম্বৰ D ইজ দ্য ৰাইট ওৱান ইয়াৰ আৰু ইয়াতে লগতে কি কৈছে ইট ইজ এক্সপেক্টেড এইটো হৈছে ইট ইজ বুজাইছে ইট ইজ এক্সপেক্টেড নেক্সটটো কৈছে 36 আই স্পিল দ্য বিনছ উইদাউট ৰিয়েলাইজিং ইট স্পিল দ্য বিনছ মই আগতেও কৈছোঁ যে ডোণ্ট স্পিল দ্য বিনছ এনেকৈও কয় মানুহে তো স্পিল দ্য বিনছ মানে চিক্ৰেট ইনফৰমেশ্যন ৰিভিল কৰা ইয়াতে যদি চাওঁ অপশ্যন নম্বৰ C টু ৰিভিল চিক্ৰেট ইনফৰমেশ্যন প্ৰিমেচিয়ৰলি এণ্ড আনইনটেনশ্যনেলি বা প্ৰিমেচিয়ৰলি কোনোবা চিক্ৰেট ইনফৰমেশ্যন ৰিভিল কৰাকে কৈছে স্পিল দ্য বিনছ নেক্সটটো হৈছে ইণ্ডিয়াছ ফাৰ্ষ্ট ফিমেল মাউথ অনাৰ্ড উইথ পদ্মশ্ৰী ইজ এইটো ইম্পৰ্টেণ্ট হয় ইণ্ডিয়াৰ প্ৰথমগৰাকী ফিমেল মাউথ মাইকী মাউথ মানে কি যি হাতীৰ পৰিচালনাৰ লগত জড়িত হাতীৰ প্ৰশিক্ষণৰ লগত জড়িত আগতে মতা মানুহে কৰিছিল কিন্তু এতিয়া ফিমেল বুলি কৈছে অনলি ফাৰ্ষ্ট ফিমেল মাউথ সেয়া যি আনকি পদ্মশ্ৰীও পাইছে ইণ্ডিয়াৰ আৰু অসমৰ তেওঁ কোন হয় সুধিছে ইয়াৰে যদি চাওঁ অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ C পাৰ্বতী বৰুৱা প্ৰতিমা পাণ্ডে বৰুৱাৰ চিষ্টাৰ হয় পাৰ্বতী বৰুৱা নেক্সটটো হৈছে কুৱেশ্যন নম্বৰ 38 দ্য কণ্ডিশ্যন হুৱেন দ্য আৰ্থ ইজ ক্ল'জেষ্ট টু দ্য ছান ইজ ন'ন এজ সেইটো হ'ব আমাৰ অপশ্যন নম্বৰ D হয় পেৰিহেলিয়ান তাৰমানে কি যিদিনাখন দ্য কণ্ডিশ্যন সেইটো এটা অৱস্থা যেতিয়া আৰ্থখন ক্ল'জেষ্ট টু দ্য ছানৰ ক্ল'জেষ্ট হয় তেতিয়া কোৱা হয় পেৰিহেলিয়ান আৰু কোন তাৰিখে হয় এইটো কেতিয়াবা মনত ৰাখি থ'ব আহিব পাৰে জানুৱাৰী 3 তাৰিখে হয় আৰু তাৰ অপজিটটো কি হ'ব আমাৰ এপিহেলিয়ান 22 বাৰ্ষাটো মানে সেইটো হৈছে 4 জুলাইত নেক্সটটো হৈছে আমাৰ দ্য মেক্সিমাম ডিউৰেশ্যন অফ 0 আৱাৰ্ছ ইন দ্য লোকসভা ইজ 0 আৱাৰ্ছ লোকসভাৰ আমাৰ টাইমটো দিছে মেক্সিমাম ডিউৰেশ্যন কিমান তো ইয়াৰে যদি চাওঁ অপশ্যনবিলাকৰ ভিতৰত 30 মিনিট হয় অপশ্যন নম্বৰ ইজ দ্য ৰাইট ওৱান নেক্সটটো কৈছে হু ইজ কল দ্য ফাদাৰ অফ গ্ৰীণ ৰিভলিউশ্যন ইন ইণ্ডিয়া ইম্পৰ্টেণ্ট হয় স্বামীনাথনে 2024 চনত তেওঁ যিটো ভাৰত ৰত্নও পাইছে তো সেইটো কাৰণে তেওঁৰ নামটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব তাৰ পাছতে আমাৰ নেক্সটটো কুৱেশ্যন আছে ৱেন ইজ দ্য ৱৰ্ল্ড ব্লাড ডনাৰ ডে চেলিব্ৰেটেড এভৰি ইয়েৰ এতিয়া ব্লাড ডনাৰ ডে আমাৰ কেতিয়া চেলিব্ৰেট কৰা হয় সুধিছে সেয়া হৈছে আমাৰ অপশ্যন নম্বৰ 8 আছে 14 জুন 14 জুন তাৰিখে ব্লাড ডনাৰ ডে হয় নেক্সটটো হৈছে 43 দ্য ৱৰ্ড সত্যমেৱ জয়তে ইনস্ক্ৰাইবড বিল' দ্য বেছ প্লেট অফ এমব্লেম অফ ইণ্ডিয়া আৰ টেকেন ফ্ৰম এতিয়া সত্যমেৱ জয়তে যিটো শব্দ সেয়া হয় আমাৰ ক'ত লিখা আছে এমব্লেম নেশ্যনেল এমব্লেমত আছে তাতে ক'ৰ পৰা লোৱা হৈছে সুধিছে এইটো ইম্পৰ্টেণ্ট হয় সকলোৱে জানে এজ অপশ্যন নম্বৰ C মুণ্ডক উপনিষদ কুৱেশ্যন নম্বৰ 44 হুইচ অফ দ্য ফলোয়িং ৱাইল্ড লাইফ চেঞ্চুৰী অফ আছাম ন'ন ফৰ গল্ডেন লেংগুৰ বা আমাৰ সোণালী বান্দৰৰ কাৰণে কোনখন ৱাইল্ড লাইফ চেঞ্চুৰী আমাৰ বহুত বেছি ফেমাছ হয় বুলি সুধিছে ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ B চক্ৰশিলাখন ক'ত আছে কেতিয়াবা এইটো আহে ধুবুৰী আৰু কোকৰাঝাৰ দুইখন ডিষ্ট্ৰিক্টতে আছে তো আগতে যিটো ধুবুৰীত আছে এতিয়া দুইটা ডিষ্ট্ৰিক্টৰ ভিতৰতে পৰে নেক্সটটো হৈছে কুৱেশ্যন নম্বৰ 45 দ্য প্ৰচেছ অফ কনভাৰ্টিং ফুড ইনটু এনাৰ্জি ফৰ দ্য বডি ইজ কল্ড এইটো জানোৱেই আমি যে আমাৰ বডিত ফুডটো এনাৰ্জিলৈ কনভাৰ্ট কৰা যিটো ফুড ইনটু এনাৰ্জি তাক কি কোৱা হয় প্ৰচেছটো কৈছে অপশ্যন নম্বৰ B মেটাবলিজিং কুৱেশ্যন নম্বৰ 46 নাট্যশাস্ত্ৰ দ্য মেইন চ'ৰ্চ অফ ইণ্ডিয়াছ ক্লাছিকেল ডান্স ৱাজ ৰিটেন বাই এতিয়া আমাৰ নাট্যশাস্ত্ৰ যিখন আমাৰ ক্লাছিকেল ডান্সৰ এটা মেইন বুক হয় চ'ৰ্চ হয় এইখন কোনে লিখিছিল সুধিছে সেয়া হৈছে অপশ্যন নম্বৰ A ভৰতমুনি নাট্যশাস্ত্ৰ তেনেকৈ চৰক তাৰপিছতে আমাৰ হস্তিবিদ্যা এইবিলাকতো আপোনালোকে জানেই সেইবিলাকো ইম্পৰ্টেণ্ট হয় আপোনালোকে ক্লাছ 10ৰ এটা যিখন হিষ্ট্ৰী আছে সেই হিষ্ট্ৰীখন ভালদৰে পঢ়িব আৰু লাষ্টৰ ফালে এটা লেচন আছে উত্তৰ পূব ভাৰত বুলি সেইটোৰ পৰা বহুত কুৱেশ্যন আহে লগতে হিষ্ট্ৰীখন যদি পাৰে ক্লাছ 10ৰ হিষ্ট্ৰীখন পঢ়িব নেক্সট হৈছে 48 এডুকেশ্যন ফৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট ফ'কাছেছ অন আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট মানে জানোৱেই যে উইদাউট হেম্পাৰিং দ্য ডেভেলপমেণ্ট অফ প্ৰেজেণ্ট জেনেৰেশ্যন আমি আমাৰ ফিউচাৰ জেনেৰেশ্যনৰ কথাও আমি ভাবিব লাগিব তো সেইটোৱে হৈছে আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট এতিয়া এডুকেশ্যনৰ ক্ষেত্ৰত কি হ'ব ইয়াতে হ'ব অপশ্যন নম্বৰ টিচিং হ'ব B হ'ব প্ৰমোটিং ছাষ্টেইনেবল ফিউচাৰ থ্ৰু এডুকেশ্যন এনেকুৱা ধৰণৰ আমাৰ ফিউচাৰ এটা আমি ছাষ্টেইনেবল ফিউচাৰ এটা প্ৰমোট কৰিব লাগিব এডুকেশ্যনৰ জৰিয়তে নেক্সটটো হৈছে কুৱেশ্যন নম্বৰ তাতে কৈছে হুইচ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল ফ'কাছেছ অন কোৱালিটি এডুকেশ্যন এইটো হৈছে আমাৰ অপশ্যন নম্বৰ গ'ল 4 SDG 4 এইটো আপোনালোকক বাৰে বাৰে কৈছোঁ এটা কাম কৰিব আপোনালোকে NEP খনৰ প্ৰথমতে ওলালেই আপোনালোকে পাব এইটো যিখন NEP আছে তাৰে প্ৰথমতে লিখা আছে যে SDG 4 কথা তো সেইখিনি ভালকৈ এবাৰ ওপৰে স্কিমিং কৰিবচোন আপোনালোকে NEP যিখন আছে মই দিছিলোঁ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে চাগে নিজেও চাইছে এবাৰ ওপৰে চাই ল'ব নেক্সটটো তাতে আমাৰ কুৱেশ্যন আছে ইয়াতে কৈছে কি হুইচ অফ দ্য ফলোয়িং টাইপ অফ কোৰ্চ হেভ বিন এমফেচাইজ টু বি ইন্ট্ৰডিউচ এজ পাৰ NEP 2020 কেনেকুৱা ধৰণৰ কোৰ্চৰ ওপৰত এমফেচাইজ দিয়া হৈছে গুৰুত্ব দিয়া হৈছে বুলি সুধিছে NEP মতে ইয়াৰ হৈছে অপশ্যন নম্বৰ B ভেলু বেছড কোৰ্চেছ
নেক্সট তো আমাৰ কুৱেশ্যন নম্বৰ 51 NEP 2020 ৰেকমেণ্ডছ সেইটো সময়ত 2024 সময়ত খুব বেছি মানে এইটো চৰ্চাত আহিছিলে যে NEP প্ৰশ্ন সেইকাৰণে বেছিকৈ আহিছে ইয়াৰ হৈছে অপশ্যন নম্বৰ বি মনো মনো নট মনো মানে হৈছে ওৱান মনো নহয় আমাৰ কি মাল্টিলিংগুৱেলিজিম হৈছে আমাৰ বিভিন্ন ধৰণৰ কেইবাটাও লেংগুৱেজৰ শিকিব পাৰিব যিটো আমাৰ তেওঁলোকৰ এডুকেশ্যন যিটো আমাৰ এনেকুৱা নহয় যে তেওঁলোকে কোনোবা এটা লেংগুৱেজতে শিকিব পাৰিব নেক্সট হৈছে 52 দ্য ফাৰ্ষ্ট নেশ্যন ৱাইড 5G মোবাইল নেটৱৰ্ক লঞ্চ বাই হুইচ কাণ্ট্ৰি প্ৰথম ফাৰ্ষ্ট হৈছে নেশ্যন ৱাইড 5G মোবাইল কোনখন কাণ্ট্ৰিয়ে লঞ্চ কৰিছিল ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ চি চাউথ কোৰিয়া নেক্সটটো হৈছে 53 দ্য ফুল ফৰ্ম অফ DRDLৰ ফুল ফৰ্ম দিছে সেয়া হৈছে অপশ্যন নম্বৰ চি ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট লেবৰেটৰী আপোনালোকে চন্দ্ৰায়নৰ ওপৰত অকণমান চাই ল'বচোন আৰু লগতে আমাৰ এইবোৰ ইছৰো আৰু DRDO সেই বিষয়ে অলপমান চাব কুৱেশ্যন নম্বৰ 54 দ্য ষ্টাডি অফ হেভেনলি বডিজ ইজ ন'ন এজ আমাৰ ষ্টাডি অফ হেভেনলি বডিজ কি বুলি কোৱা হয় এষ্ট্ৰনমি অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান নেক্সটটো কৈছে 55 ইভেণ্টছ অফ ইণ্ডিয়ান নেশ্যনেল ফ্ৰীডম মুভমেণ্টছ এণ্ড দেয়াৰ ইয়েৰ অফ অকাৰেঞ্চ এইটো ইজিয়ে হয় আপোনালোকে মিলাবলৈ দিছে ইয়াতে লাষ্ট টাইম এইটো অকণমান কওঁতে অকণমান খেলি মেলি হৈছিলে নেকি কিছুমানে কৈছে তেওঁলোকে যিয়ে কৈ দিছিলে থেংক ইউ ফৰ পইণ্টিং আৱাৰ মিষ্টেক ইয়াতে চৌৰি চৌৰা আমাৰ কেতিয়া হৈছে 1922 চনত হয় এইটো হৈছে আমাৰ 4 হ'ব A4 ক'ত আছে চাম ইয়াতো নাই এই দুটাতহে আছে তাৰপিছত আমাৰ চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্ট আমাৰ আইন অমান্য আন্দোলন তাৰ আইন অমান্য আন্দোলন 1930 আমাৰ 1930 ক'ত আছে B1 তো B1 ক'ত আছে আমাৰ এইটোত নাই আমি গমেই পালোঁ তথাপিও চাওঁ নন কোঅপাৰেশ্যন মুভমেণ্ট অসহযোগ আন্দোলন আমাৰ সেয়া হৈছে চি আমাৰ 2 তাৰপিছত জালিয়ানৱালাবাগ মেছাকৰ চবেই জানো আমি সেয়া হৈছে কি জালিয়ানৱালা হত্যাকাণ্ড 3 হ'ব 1919 তো ইয়াৰ ক্ষেত্ৰত যদি চাওঁ অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান নেক্সটটো হৈছে আমি কেনেকৈ ভুলৰ পৰা শিকো দেখিছে তো এইকাৰণে আমি সদায় মানে বাৰে বাৰে একেখিনি বস্তুক ৰিপিট কৰিলেও আমাৰ কি হয় আমাৰ মনত ৰিটেইন হৈ থাকে সেইকাৰণে আমি ৰিভিজন কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু ভুল হ'ব পাৰে এনেকুৱা নহয় যে ভুল নহ'ব টিচাৰৰ ভুল নহ'বও কথা নাই তো আপোনালোকে ভুলৰ পৰা খালি শিকিব লাগে নেক্সটটো হৈছে কি উইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ ৰাইট টু এডুকেশ্যন তো লাষ্ট টাইম এইটো কওঁতে এটা আমি এডিটিং কৰোঁতে অকণমান প্ৰব্লেম হৈ গৈছিলে তেতিয়া আমাৰ ৰাইট টু এডুকেশ্যনৰ লগত কোনটো আৰ্টিকল জড়িত হয় সেইটো দিছে অপশ্যন নম্বৰ বি হ'ব আমাৰ 21A ইজ দ্য ৰাইট ওৱান এইটো ইম্পৰ্টেণ্ট হয় কিন্তু আজিকালি এইটো নুসুধি আপোনাক বেলেগ ধৰণৰ অকণমান টানকৈও সুধিব পাৰে তো এইটোৰ ওপৰত অলপ চাই ল'ব আগতে ক'ত আছিল সেইটো সুধিব পাৰে DPSPত যে আছিল সেই কথাটো আপোনালোকে এবাৰ চাব 45 থাকোঁতে কি আছিল নেক্সটটো হৈছে উইথ হুইচ স্পৰ্টছ অফ CK ইজ দ্য CK নাইডু ট্ৰফি এছ'চিয়েটেড এটা CK নাইডু ট্ৰফি কিহৰ লগত কোনটো খেলৰ লগত জড়িত সুধিছে ইয়াৰ অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ হ'ব আমাৰ বি ক্ৰিকেটৰ লগত জড়িত আৰু তেওঁ কি আছিল ফাৰ্ষ্ট টেষ্ট ক্ৰিকেটৰ আমাৰ কেপ্টেইন আছিল সেইকাৰণে তেওঁৰ নামতে এই ট্ৰফিটোৰ নাম CK নাইডু ট্ৰফি ৰখা হয় নেক্সটটো হৈছে হু ৰট দ্য ফেমাছ আছামিজ নভেল অসীমত যাৰ হেৰাল সীমা এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে অসমৰ কিছুমান ইম্পৰ্টেণ্ট বুক হয় তো আপোনালোকে মনত ৰাখি ল'ব এনেকুৱা কিছুমান বুক আৰু ৰাইটাৰৰ নাম অসীমত যাৰ হেৰাল সীমা এইটো ইজি হয় সকলোৱে পাৰিব ইয়াৰ হৈছে অপশ্যন নম্বৰ ডি ভুৱন মোহন বৰুৱা আৰু তেওঁৰ যিটো পেন নেম সেইটো ইম্পৰ্টেণ্ট হয় সেয়াও দিব পাৰে কাঞ্চন বৰুৱা আপোনালোকে জানে হ'লেও কৈ দিছোঁ হু ৱাজ দ্য ছেকেণ্ড কিং অফ মৌৰ্য ডাইনেষ্টি মৌৰ্য সাম্ৰাজ্যৰ দ্বিতীয়জন ৰজা সুধিছে প্ৰথমজন কোন আছিল আমাৰ চন্দ্ৰগুপ্ত মৌৰ্য আছিল চন্দ্ৰগুপ্ত মৌৰ্য আমাৰ মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক তো ছেকেণ্ডজন সুধিছে আমাৰ সেই হৈছে আমাৰ অপশ্যন নম্বৰ চি বিন্দুচাৰা নেক্সটটো হৈছে আমাৰ ইয়াতে ইনভেনশ্যনছ এণ্ড নেম অফ চাইণ্টিষ্ট আৰ গিভেন এনেকুৱা কেইবাটাও কুৱেশ্যন আপোনাক অলৰেডি দিছোঁ আপোনালোকে এবাৰ চাই ল'ব আগৰ ভিডিঅ'ত ফটোনৰ আৱিষ্কাৰক কোন হয় এয়া হৈছে আমাৰ এলবাৰ্ট আইনষ্টাইন আছেনে এলবাৰ্ট আইনষ্টাইন A3 আছে তাৰপিছত কৈছে আমাৰ এটম হৈছে আমাৰ এইজন ডেল্টন আমাৰ আছে ক'ত আছে আমাৰ 4 আছে তাৰপিছত প্ৰটন যদি চাওঁ আমি আমাৰ আৰ্নেষ্ট ৰাদাৰফোৰ্ড হয় প্ৰটনৰ ৰাদাৰফোৰ্ড তাৰপাছতে যাওঁ ইলেক্ট্ৰনৰ আমাৰ জে থমছন 5 হ'ব আৰু নিউট্ৰন হৈছে আমাৰ জেমছ চাণ্ডউইক তেতিয়াহ'লে আমি কি পালোঁ A3 আমাৰ B4 পাইছোঁ তাৰপাছতে আমি C1 D5 তাৰপাছতে আহিলে আমাৰ E2 তো E2 হ'ব অপশ্যন নম্বৰ এ দ্য ৰাইট ওৱান নেক্সটটো হৈছে এনেকুৱা ধৰণৰ আৰু কেইটামান আমি দি থৈছোঁ আপোনালোকে ভালদৰে চাবচোন সেই ভিডিঅ'তকৈ আগৰ নেক্সটটো কৈছে উইচ ইজ দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট ইন আছাম ইন টাৰ্মছ অফ লেণ্ড এৰিয়া মাটিকালি ফালৰ পৰা কোনখন ডাঙৰ ডিষ্ট্ৰিক্ট হৈছে মাটিকালি ফালৰ পৰা হৈছে আমাৰ কি আমাৰ কাৰ্বি আংলং হয় তেনেকৈ জনসংখ্যা ফালৰ পৰা কোনখন চাব আৰু লগতে জনসংখ্যা আমাৰ ঘনত্ব আৰু আপোনালোকে মনত ৰাখিব দেই ঘনত্ব আৰু জনসংখ্যা দুইটা বেলেগ বেলেগ হয় তো ঘনত্ব আহিলেও বেলেগ হ'ব আৰু জনসংখ্যা আহিলেও বেলেগ হ'ব নেক্সটটো হৈছে আমাৰ
What should be the main objective of teaching? Teaching or main objective কি হোৱা উচিত বুলি সুধিছে ইয়াৰে হৈছে আমাৰ কি আমাৰ দিছে অপচন বিলাকৰ ভিতৰত অপচন নম্বৰ ডি টু ডেভেলপ দ্য থিংকিং পাৱাৰ অফ ষ্টুডেণ্টৰ যিটো থিংকিং পাৱাৰ ভবা শক্তি চিন্তা শক্তি তাক আমাৰ ডেভেলপ কৰা বুলি কৈছে Next to say one of the most important challenges before a teacher is teacher ক্ষেত্ৰত আটাইতকৈ ডাঙৰ চেলেঞ্জ কি দিছে চেলেঞ্জ হৈছে যে কি আমি কেনেকৈ পঢ়াম কেনেকৈ ল'ৰা-ছোৱালী এনেকৈ পঢ়াম যাতে তেওঁলোকে এনজয় কৰে তে সেইটো হৈছে অপচন নম্বৰ ডি টু মেক দ্য টিচিং লাৰ্নিং প্ৰচেছ এনজয়েবল নেক্সট হৈছে which of the following should be done by a teacher when he see faces students who ask questions frequently in the class খুব বেছি প্ৰশ্ন সুধে frequently তেতিয়া তেনেকুৱা ষ্টুডেণ্টক টিচাৰে কি কৰা উচিত সুধিছে আমি তেওঁক গালি দিম নেকি কুৱেশ্যন নুসুধিবলৈ বা মন দিবলৈ কম নে কি কৰিম তে ইয়াতে অপশ্যনবিলাকৰ ভিতৰত এপ্ৰপ্ৰিয়েট হ'ব অপশ্যন নম্বৰ চি এনকাৰেজ টু কণ্টিনিউ আস্কিং কুৱেশ্যনছ নেক্সট হৈছে এজ এ টিচাৰ ইফ ইউ টিচিং এ ভিজুৱেলি ইম্পেয়াৰ্ড এথিক্সৰ কিছুমানে কৈ আছিলে যে এথিক্সৰ কুৱেশ্যন এনেকুৱা ধৰণৰ হয় ভিজুৱেলি ইম্পেয়াৰ্ড ষ্টুডেণ্টছ এলং উইথ নৰ্মেল ষ্টুডেণ্টছ দেন হুইচ অফ দ্য ফলোইং ট্ৰিটমেণ্ট উড ইউ ছাজেষ্ট বেষ্ট টু হেল্প হিম হাৰ ইন দ্য ক্লাছৰুম যদি ভিজুৱেলি ইম্পেয়াৰ্ড হয় কোনোবা এজন ষ্টুডেণ্ট নৰ্মেল ক্লাছৰ লগতে পঢ়াইছে যেনেকৈ ইনক্লুচিভ এডুকেশ্যন বুলি আমি ক'ব পাৰোঁ তেনেকুৱা আমি তেওঁক কেনেকৈ আমি ট্ৰিট কৰিম সুধিছে ইয়াৰে ভিতৰত যদি চাওঁ অপশ্যনবিলাকৰ ভিতৰত আমি তেওঁক কেনেকৈ ট্ৰিট কৰিম এৰেঞ্জ কৰিম এনেকুৱা এটা ছিট ফ্ৰণ্ট বেঞ্চত যাতে তেওঁ কি যে ধুনীয়াকৈ দেখে আৰু লগতে ট্ৰাই টু টিচ এট এ পেজ কনভেনিয়েণ্ট টু হিম হাৰ চবৰে পেজ বেলেগ বেলেগ শিকাৰ তেওঁ যিটো পেজত কনভেনিয়েণ্ট হয় সুবিধা পায় ভাল পায় তেনেকুৱা ধৰণৰ পেজতে শিকাম বুলি কৈছে সেইটো হ'ব অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান নেক্সটটো হৈছে হুইচ অফ দ্য ফলোইং ইজ মোষ্টলি চিন ইন এ লাইভলি ক্লাছৰুম চিটুৱেশ্যন লাইভলি ক্লাছৰুম একদম সজীৱ হৈ থকা তো ইয়াতে সুধিছে কেনেকুৱা ধৰণৰ আমাৰ চিটুৱেশ্যন হোৱা উচিত দেখা যায় সুধিছে ইয়াৰে ভিতৰত অপশ্যনবিলাকৰ ভিতৰত হ'ব আমাৰ কি ফ্ৰিকুৱেণ্ট টিচাৰ ষ্টুডেণ্ট ইণ্টাৰেকশ্যন আমাৰ এনেকুৱা নহয় যে য'ত আমি টিচাৰে এক্টিভ ৰোল প্লে কৰিব আৰু ষ্টুডেণ্ট বেছি হ'ব এনেকুৱা নহয় ষ্টুডেণ্ট টিচাৰে আমি কি হ'ব লাইভলি ক্লাছৰুমত কেনেকুৱা হ'ব বোথ আৰ এক্টিভ আৰু সিহঁতে ইণ্টাৰেক্ট কৰিব ইজনে সিজনৰ লগত নেক্সটটো হৈছে লাৰ্ণিং অবজেক্টিভ ইন টিচিং ৰেফাৰ্ছ টু এইটো আমি অলৰেডি আগত দেখিছেনে আপোনালোকে কয় যে কুৱেশ্যন ৰিপিট হয়নে নহয় কিমান পাইছে দেখিছেনে একেই কুৱেশ্যন ৰিপিট হৈ আছে আমি আগৰ পেপাৰখনটো পাইছিলোঁ ইয়াতো আছে ইয়াতে লাৰ্ণিং অবজেক্টিভ ইন টিচিঙৰ ক্ষেত্ৰত লাৰ্ণিং অবজেক্টিভ কি মই কৈছোঁ যে আউটকাম লাগিব যেনেকৈ আপোনালোকক টিচিং মই কৈছোঁ মোৰ আউটকাম লাগিব তেনেকুৱা এয়া হ'ব আমাৰ ইণ্টেণ্ডেড লাৰ্ণিং আউটকামছ বহুতৰ এইটো খেলি মেলি হৈ আছে আগৰ ভিডিঅ'টো কৈছোঁ যে লাৰ্ণিঙৰ অবজেক্টিভ বুলি ক'লে আমাৰ হ'ব কি ইণ্টেণ্ডেড মডিফিকেশ্যন অফ বিহেভিয়াৰ আৰু ইয়াতে হৈছে লাৰ্ণিং অবজেক্টিভ ইন টিচিং সেইটো হৈছে আমাৰ ইণ্টেণ্ডেড লাৰ্ণিং আউটকাম আমি তেওঁলোকৰ পৰা কি আউটকামটো বিচাৰিছোঁ নেক্সটটো হৈছে দ্য পাৰ্পজ অফ ইউজিং ৰেইনফৰ্চমেণ্ট ইন টিচিং ইজ টিচিঙৰ ক্ষেত্ৰত ৰেইনফৰ্চমেণ্টৰ কিবা দৰকাৰ আছেনে সুধিছে আছে আমাৰ কি হয় তেওঁলোকক আমি এক্সট্ৰা এটা মানে ফ'ৰ্চ নহয় একচুৱেলি তেওঁলোকক আৰু ৰেইনফৰ্চ কৰা বুজায় ইয়াতে কি কাৰণে আমাৰ পাৰ্পজ হয় তেতিয়াহ'লে আমাৰ ইয়াতে অপশ্যনবিলাকৰ ভিতৰত যদি চাওঁ টু ষ্ট্ৰেংথেন এ পাৰ্টিকুলাৰ বিহেভিয়াৰ হুইচ ইজ ডিজায়াৰ্ড অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান টু ষ্ট্ৰেংথেন এ পাৰ্টিকুলাৰ বিহেভিয়াৰ হুইচ ইজ ডিজায়াৰ্ড এটা এনেকুৱা ধৰণৰ পাৰ্টিকুলাৰ বিহেভিয়াৰ তাক শক্তিশালী কৰা যিটো ডিজায়াৰ্ড বিহেভিয়াৰ এনেকুৱা নহয় যে আনডিজায়াৰ্ড দেই আনডিজায়াৰ্ড নহয় ডিজায়াৰ্ড বিহেভিয়াৰটো ষ্ট্ৰেংথেন কৰাই হৈছে আমাৰ ৰেইনফৰ্চমেণ্টৰ টিচিঙত আমাৰ পাৰ্পজ হয় উদ্দেশ্য হয় নেক্সটটো হৈছে ইন এ ক্লাছৰুম এ টিচাৰ মে আস্ক এ কুৱেশ্যন আমাৰ ক্লাছৰুমত এজন টিচাৰে কুৱেশ্যন সুধিব ষ্টুডেণ্টে কুৱেশ্যন সুধিব পাৰে টিচাৰক তেতিয়া আমি কি কৰিম এইটো দিছে এনচিয়'ৰ দ্য এংগেজমেণ্ট অফ দ্য ষ্টুডেণ্ট এণ্ড টু প্ৰচিড আমি কি কৰিম এংগেজমেণ্ট টু প্ৰচিড ইয়াতে কি কৈছে ইন এ ক্লাছৰুম এ টিচাৰ মে আস্ক এ কুৱেশ্যনটো কি কাৰণে কুৱেশ্যন সুধিছে এনচিয়'ৰ দ্য এংগেজমেণ্ট অফ দ্য টিচাৰ টু প্ৰচিড মানে এংগেজমেণ্টটো আমাৰ এনচিয়'ৰ কৰিবৰ কাৰণে আৰু তাতকৈ আগলৈ যাবৰ কাৰণে সেইটো কাৰণে কি সুধিছে নেক্সটটো কৈছে আইডেণ্টিফাই এ ষ্টুডেণ্ট হু ডাজন্ট কনচেনট্ৰেট ইন টিচিং এণ্ড টু পানিছ যিয়ে পানিছ বুলি কৈছে ন এইটো আমি নাচাওঁৱেই মানে পানিছ য'ত আছে দেই ইয়াতে তাৰপিছত কৈছে কি আমি তেওঁলোকৰ কনচেনট্ৰেশ্যনটো চাবৰ কাৰণেতো নহয় বাৰু এইটো তাৰপিছত কৈছে এছেছ দ্য এচিভমেণ্ট সেইটো অকণমান হ'ল সেইটো কিন্তু পানিছ ৱৰ্ডটো আছে সেইকাৰণে আমি এইটো আমি নিগেটিভকৈ লৈছোঁ দ্য এচিভমেণ্ট অফ হিজ হাৰ্ড টিচিং এণ্ড টু ৰেইনফৰ্চ ঠিকে আছে নিজৰ যিটো টিচিং এছেছমেণ্ট কৰিছে কৰাৰ লগতে ৰেইনফৰ্চ কৰিবৰ কাৰণে আমি কুৱেশ্যন সোধাটো দৰকাৰ আকৌ কনচলিডেট দ্য লাৰ্ণিং অফ দ্য ষ্টুডেণ্ট এণ্ড টু কনচলিডেট কৰা তেওঁ যি শিকিলে ষ্টুডেণ্টৰ যিটো লাৰ্ণিং কনচলিডেট বা ষ্ট্ৰেংথেন কৰা শক্তিশালী কৰা আৰু বেছি মজবুত কৰিবৰ কাৰণে তেওঁ যিটো শিকিলে আৰু লগতে কনক্লুড কৰিবৰ কাৰণে হেমৰণি কৰা এনেকুৱা ধৰণৰ বুজাইছে তো এইটো কাৰণে আমি তেওঁক কুৱেশ্যন সুধোঁ নেকি এনেকুৱা সুধিছে আমি কি কাৰণে সুধিব পাৰোঁ মানে কুৱেশ্যন ইয়াতে যদি চাওঁ অপশ্যন নম্বৰ আমি গম পালোঁ যে ঠিকে আছে 1 হয় আমাৰ 2টো আমি ভুল লিখিছোঁ 3 হয় 4 হয় 1 আমাৰ 3 and 4 1 3 4 কৈছে অপশ্যন নম্বৰ চি 1 3 and 4 নেক্সটটো হৈছে 70 ইয়াতে লাষ্ট হয়তো এইটো কুৱেশ্যন ইন ৰাইটিং অন এ ব্লেকবোৰ্ড ইন এ ক্লাছৰুম এ টিচাৰ নিডছ টু এইটো মই নকওঁ একেবাৰে ইজি হয় আগতে কৈছোঁ যে টিচাৰে ব্লেকবোৰ্ডত লিখোঁতে কি কিলাক বস্তু দৰকাৰ চোৱা দৰকাৰ কি কৰা উচিত
এটা আপোনালোকে কমেন্ট কৰি ক'ব আৰু এইখনে আছিলে আমাৰ লাষ্টৰ পাৰ্ট 5ৰ আজি আনসাৰ কোৱেশ্চন আনসাৰ ডিসকাশন শেষ হয় পায় আৰু 2018 19 আছে যদি সময় পাও আনিম নহলে আগৰ বিলাককে আপোনালোকে ভিডিঅ চাব থ্যাংক ইউ ফৰ ওয়াচিং এটো কিতেবা মানে টাইমটো বেছি হৈ যায় কাৰণ মই গম নাপাও কোনোবাই কৈছে তাৰ কাৰণে একদম এক্সট্ৰিমলি